নমস্কার, মই উৎপল। মোগল গাৰ্ডেনৰ নাম অমৃত উদ্যান কৰিলেই দাসত্বৰ প্ৰতীকবোৰ মচি যাব নেকি? মোগল গাৰ্ডেনৰ নাম অমৃত উদ্যান কৰিলে তাত ফুলি থকা ফুলবোৰ বেলেগ হৈ যাব নেকি? বা তাৰ মনোৰম প্ৰাকৃতিক দৃশ্য অধিক মনোৰম হৈ পৰিব নেকি? নাম সলনি কৰা ৰাজনীতি আৰু প্ৰথা নতুন নহয়। সমগ্ৰ বিশ্বতে দেশ, চহৰ, ৰাস্তা, চৌহদ, অট্টালিকাৰ নাম বিভিন্ন সময়ত সলনি কৰা হৈছে। ভাৰতবৰ্ষতে যোৱা কেইবছৰমানত বম্বেক মুম্বাই, মাদ্ৰাজক চেন্নাই, কলিকতাক কলকাতালৈ পৰিণত কৰা হৈছে। ব্ৰিটিছৰ যুগতে দিয়া বহু নাম আমি পৰৱৰ্তী সময়ত সলাই লৈছোঁ। কিন্তু নাম সলনি কৰাৰ আঁৰত কিছুমান যুক্তি থাকে, ইয়াৰ আঁৰত থাকে কিছুমান ৰাজনৈতিক আৰু সাংস্কৃতিক উদ্দেশ্য। কিন্তু বিজেপি নেতৃত্বাধীন চৰকাৰখনে যেতিয়া নাম সলনিৰ ৰাজনীতি কৰে, তেতিয়া তাৰ আঁৰত যি উদ্দেশ্য দেখিবলৈ পোৱা যায় সেয়া চিন্তনীয়। তেওঁলোকৰ মূলতঃ দুটা যুক্তি, এটা হ'ল দাসত্বৰ স্মৃতিৰ পৰা মুক্তি পোৱা আৰু আনটো হ'ল ভাৰতৰ স্বনিৰ্মিত সোণালী ইতিহাসক জীয়াই ৰখা। কিন্তু এই স্মৃতি সোণৰ টেমাত বা মাটিৰ টাবত ভৰাই থোৱা বস্তু নহয়। হাজাৰ হাজাৰ বছৰ ধৰি বিভিন্ন ঘটনা পৰিঘটনাৰ মাজেৰে ভাৰতৰ যি ইতিহাস গঢ় লৈছে তাৰ প্ৰতি অসন্তুষ্টি বা ক্ষোভ থাকিব পাৰে, কিন্তু তাক অস্বীকাৰ কৰিব নোৱাৰি। আজি উচ্চতম ন্যায়ালয়ত চৰম মুখ থেকেচা আৰু প্ৰচণ্ড ধমক খালে নাম সলনিৰ আৰ্জি দাখিল কৰা বিজেপিৰ এগৰাকী নেতাই। দেশৰ বিভিন্ন চহৰ তথা ঐতিহাসিক স্থানৰ নাম পৰিৱৰ্তনৰ বাবে এখন কমিছন গঠনৰ আবেদন জনাই উচ্চতম ন্যায়ালয়ত এখন ৰাজহুৱা স্বাৰ্থজনিত আবেদন দাখিল কৰিছিল বিজেপি নেতা অশ্বিনী উপাধ্যায়ে। কিন্তু অশ্বিনী উপাধ্যায়ৰ আবেদন খাৰিজ কৰি উচ্চতম ন্যায়ালয়ৰ বিচাৰপতি কে এম জোচেফ আৰু ভি ভি নাগৰত্নৰ বেঞ্চে প্ৰচণ্ড ধমক সোধাইছে বিজেপি নেতা অশ্বিনী উপাধ্যায়ক। বিজেপি নেতাগৰাকীয়ে দাখিল কৰা আবেদনৰ শুনানি গ্ৰহণ কৰি উচ্চতম ন্যায়ালয়ৰ মন্তব্য যে অতীতৰ কথাবোৰ খণ্ডা বন্ধ কৰক, বৈষম্যৰ সৃষ্টি হোৱা কাম আৰু দেশ গৰম হোৱা কাম নকৰিব। বিজেপি নেতা অশ্বিনী উপাধ্যায়ে আবেদন জনাইছিল যে দেশৰ কেইবাখনো চহৰ আৰু ঐতিহাসিক স্থানৰ নাম বিদেশী বৰ্বৰ আক্ৰমণকাৰীৰ নামেৰে ৰখা হৈছে, গতিকে সেই ঠাইবোৰৰ নাম সলনি কৰিব লাগে। সেই চহৰ আৰু ঐতিহাসিক স্থানসমূহৰ আচল নাম বা প্ৰকৃত নাম বিচৰা হওক, কাৰণ ভাৰত ইতিহাসৰ দাস হৈ থাকিব নোৱাৰে। ইয়াৰ বাবে বিজেপি নেতাগৰাকীয়ে উচ্চতম ন্যায়ালয়ত দাখিল কৰিছিল জনস্বাৰ্থজনিত গোচৰ। কিন্তু এই গোচৰ খাৰিজ কৰি আদালতৰ মন্তব্য যে ভাৰত ধৰ্ম নিৰপেক্ষ দেশ, হিন্দু কেৱল এটা ধৰ্ম নহয়, ই এটা জীৱনধাৰা, হিন্দু ধৰ্মত কোনো গোড়ামি নাই, গতিকে অতীতক খণ্ডা বন্ধ কৰক। বিজেপি নেতাগৰাকীক উদ্দেশ্যি শীৰ্ষ আদালতৰ আৰু মন্তব্য যে এনেকুৱা কাম নকৰিব যিয়ে বৈষম্যৰ সৃষ্টি কৰে, দেশক উত্তপ্ত নকৰিব। অলপতে মোগল গাৰ্ডেনৰ নাম সলনি কৰিছে কেন্দ্ৰীয় চৰকাৰে, নতুন নাম দিয়া হৈছে অমৃত উদ্যান। কিন্তু এই ঐতিহাসিক নাম সলনি কৰাৰ পাছত দাসত্বৰ প্ৰতীকবোৰ মচি যাব নেকি? তাত ফুলি থকা ফুলবোৰ বেলেগ হৈ যাব নেকি? বা তাৰ মনোৰম প্ৰাকৃতিক দৃশ্য অধিক মনোৰম হৈ পৰিব নেকি? মোগল গাৰ্ডেনৰ নামো ব্ৰিটিছকালীন নাম। বাগিচাখনৰ মোগল শৈলীৰ বাবে ব্ৰিটিছে এই নাম দিছিল। মোগল গাৰ্ডেনৰ পূৰ্বে বহু অট্টালিকা, পথ, ষ্টেচন, আনকি চহৰৰ নাম সলনি কৰিছে নৰেন্দ্ৰ মোদী চৰকাৰে। উত্তৰ প্ৰদেশৰ মোগলচৰাই ষ্টেচনৰ নাম সলনি কৰি কৰা হ'ল দীনদয়াল উপাধ্যায়। দিল্লীৰ ৰাজপথক কৰা হ'ল কৰ্তব্য পথ। এলাহাবাদৰ নাম কৰা হৈছিল প্ৰয়াগৰাজ। তাৰ বাবে কঠোৰ সমালোচনাৰ সন্মুখীন হৈছে বিজেপি চৰকাৰ। এনে পৰিস্থিতিত ন্যায়ালয়ে খাৰিজ কৰিছে বিজেপি নেতাৰ নাম সলনি সম্পৰ্কীয় আবেদন আৰু সোধাইছে প্ৰচণ্ড ধমক যে দেশত বৈষম্য সৃষ্টি হোৱা কাম নকৰিব, উত্তপ্ত নকৰিব দেশক। ভাৰত এখন ধৰ্মনিৰপেক্ষ দেশ, হিন্দু এটা কেৱল ধৰ্ম নহয়, ই এটা জীৱন ধাৰণৰ পদ্ধতি, ইয়াত কোনো গোড়ামি নাই। আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট এক্সপ্লেইন।